আমার পথাৰত ধান কাটিছে চাওক পানী আছে বহুত ইমান পানী বোকা পানী আছে কি বোকা বাপরে বা এগুলানো খের খাবো না গুরুই এগুলা খের খাবো না গুরুই পানী এইখিনিও কাটবো না নাকাটবো কবাই নৰো ভগৱানেহে জানে আৰু পৰা ধান পানীত বুলি নাকাটেও বুলি কয় এনে পানী নাছে কিয় ইয়া কিমান পানী বা এতিয়াও ইমান পানী আছে ৰোৱাটো পানী এতিয়াও পানী লেট হৈ গৈছে মস্ত দুপৰীয়া এতিয়া পথাৰত মই আছোঁ আমাৰ পথাৰত ধান কাটি আছে এয়া চাওক বোকা আৰু পানী আছে দেই কিন্তু তথাপিতো অলপ কষ্ট কৰি মই ভিডিঅ'টো বনাইছোঁ আপোনালোকে চাব এই চুকুৰিটোত ৰ'দৰ নিচিনা উঠাই দিয়া মানে ধানখিনি মানে হেৰি ধুনীয়া হেৰি আছে ধুনীয়া কৰি ভিতৰত কাচি নিচিনা দাঁত আছে ধুনীয়াকৈ কাটি লৈ যায় এইবিলাক এতিয়া ধান কাটি আনি ট্ৰেক্টৰৰ টেলাৰত আনলোড কৰি দিছে একবাৰ কাটি আনি যেতিয়া নেকি ফুল টিংকিটো হ'ব এই মেচিনটোত 13 মন ধৰে বুলি কৈছে 13 মন ধান ওলাইছে এতিয়া এই 13 মন ধানটো ওলাইছে চাওক আপোনালোকক মই দেখুৱাইছোঁ এইটো কি কিবা হাৱা নিচিনা বস্তুটো গেছৰ নিচিনা হিট দি কিনে পূৰা ওলাই আহিব ভিতৰত টিংকিত আমি থাকোঁ ভাবিছোঁ কি যে টেংকিৰ ভিতৰত থাকি যায় নেকি কিন্তু নাথাকে কমপ্লিট পূৰা একদম বাহিৰ হৈ আহে ওলাই আহে আমি দেখা পাইছোঁ পূৰা ওলাই আহি বাহিৰ অলপ নাথাকে একদম পূৰা খালী কৰি দিয়ে একদম পূৰা এইবিলাক চব হাইড্ৰলিকৰ নিচিনা বস্তুটো তেনেকুৱা ট্ৰেক্টৰৰ ডাম্পাৰবিলাকৰ হাইড্ৰলিক তেনেকুৱা ধৰণৰ হাইড্ৰলিকৰ দৰে পূৰা গেছৰ দ্বাৰা বস্তুটো পূৰা বাহিৰ হৈ যায় এইবিলাক চব পূৰা ধুনীয়া কৰি ওলাই দিয়ে মজা কৰি ওলাইছে এইবিলাক ধান চাওক জেনেৰেটাৰ কি কাৰবাৰ ওলাইছে কোন মাথা নহয় বনাইছিল এই বস্তুটো চাবিৰো কিন্তু বাপৰে বা মানুহৰ কিমানকেইটা কৰ্মচাৰীৰ মানে এই বস্তুটোৱে মানে পেটত লাত মাৰি দিলে ইমান দুখীয়া পৰিয়ালবিলাকে ধান কাটি মানে ধুনীয়াকৈ কিছুমান খেতি নোহোৱাবিলাকৰ মানে সিহঁতে মানে বছৰটো মানে 20-25 মান কাটি জোৰাইছিল সেইটো মানে সেইখিনি মানে লাই ফিটছি উঠাটো হৈছিল লাৰা এই চাওক কি ধুনীয়া মেচিনটোতে কাটিছে বোকা পানী কোনো কথা নাই এই খেৰে এইটো চাইডে ওলাইছে এইটো খেৰ চাওক তাৰপিছতে আৰু এইফালে খৰা এই হেৰি হ'লেতো ভালেই কি কয় এইটো মানে শুকান বাকা হ'লেতো টেনশ্যনে নাই আৰু স্পীড যাব পাৰি ই বোকাতে ইমান স্পীড গেছি আৰু শুকান বাকা হ'লে টেনশ্যনে নাই পূৰা তামাম স্পীড যায় আচৰিত বস্তু এইটো চাওক বেছি নাই আৰু অলপ আছে আৰু এইখিনি বোকা কিন্তু আচৰিত বোকা আছে দেই পানীওতে পানী সাংঘাতিক পানী দোৱা মাটিৰ এইটো খেতি চাওক কি মচনত কাটিছে চাওকচোন